দাতাই দিলেও বিধাতাই নিদিয়ে, যেন এই কথাই প্ৰতিফলিত হ'ল শিক্ষয়িত্ৰী কংকনা শৰ্মাৰ সৈতে। দৰিদ্ৰতাৰ সৈতে যুঁজ দি নিজৰ মেধা আৰু পৰিশ্ৰমৰ বলতে শিক্ষয়িত্ৰী হিচাপে নিযুক্তি লাভ কৰি অকাল মৃত্যুক আঁকোৱালি ল'লে কংকনাই। উল্লেখ্য যে দৰঙৰ পিপৰা দোকান মালৌপাৰাৰ পূৰণ শৰ্মাৰ জ্যেষ্ঠ কন্যা 24 বছৰীয়া কংকনা শৰ্মাই মেট্ৰিকত ডিষ্টিংচনসহ প্ৰথম বিভাগ উচ্চতৰ কলা শাখাত ষ্টাৰ মাৰ্কসহ কৃতিত্বৰে উত্তীৰ্ণ হোৱাৰ পিছত সুখ্যাতিৰে স্নাতক শিক্ষা সম্পন্ন কৰিছিল। নিজৰ মেধাৰ ভিত্তিতে শিক্ষয়িত্ৰী হিচাপে নিযুক্তি লাভ কৰা কংকনাই দৰিদ্ৰতাৰ পৰা মুক্তি পাবলৈ পৰিয়ালটোৰ একমাত্ৰ আশা ভৰসা আছিল। চিপাঝাৰ শিক্ষাখণ্ডৰ অন্তৰ্গত এখন প্ৰাথমিক বিদ্যালয়ত শিক্ষয়িত্ৰী হিচাপে পাঠদান কৰিবলৈ লৈছিল। জানিব পৰা মতে কংকনাৰ মাতৃও কিছুদিন পূৰ্বে আকস্মিক বিয়োগ ঘটিছিল। ইয়াৰ পিছতে কংকনাৰ মৃত্যুৱে পৰিয়ালটোলৈ পুনৰ নমাই আনিলে চৰম বিপৰ্যয়। জানিব পৰা মতে বিশ্বকৰ্মাৰ পূজাৰ দিনাৰ পৰাই জ্বৰত আক্ৰান্ত হৈ আছিল কংকনা। কিন্তু ইয়াৰ পিছতো বিদ্যালয়ত শিক্ষাদান অব্যাহত ৰখাৰ উপৰিও চিকিৎসা গ্ৰহণ কৰিছিল কংকনাই। কিন্তু স্বাস্থ্যৰ ক্ৰমাৎ অৱনতি ঘটাত 3 দিন পূৰ্বে কংকনাক গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল যদিও ICU চিকিৎসাধীন অৱস্থাতে দেওবাৰে নিশা ইহ সংসাৰৰ পৰা বিদায় লৈ কংকনাই। কংকনাৰ এনে অকাল মৃত্যুৰ বাতৰিয়ে সমগ্ৰ অঞ্চলবাসীৰ লগতে সমগ্ৰ শিক্ষক সমাজৰ মাজতো গভীৰ শোকৰ ছাঁ পেলাইছে। সঁচাকৈ খবৰটো শুনি খুবেই দুখ লাগিল। শেষত ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছো, মৃত শিক্ষয়িত্ৰীগৰাকীৰ বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে। ভিডিঅ'টো ইমানে আছিলে, শেষলৈ চোৱাৰ বাবে ধন্যবাদ।